হেল্ল' ফ্ৰেণ্ডছ, আজি মই এটা নতুন ভিডিঅ'লৈ আপোনালোকক লৈ যাবলৈ বিচাৰিছোঁ। তো আজি মই মোৰ অফিচৰ কামৰ কিছুমান অংশ আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম ছাইডত। তো চলিয়ে ভিডিঅ'টো শুরু কৰতে হে জনাইছোঁ। আৰু আজি মই আপোনালোকক এটা নতুন ব্লগলৈ লৈ যাম। আজি মোৰ ডিউটি আপোনাক কিছু অংশ আপোনালোকক দেখুৱাম। আজি মোৰ কি ডিউটি কৰোঁ, কেনেকৈ কৰোঁ আৰু ক'ত কৰিম আপোনালোকক সম্পূৰ্ণৰূপে আজি দেখুৱাম। মই আজি আপোনালোকে ভিডিঅ'টো চাই নিশ্চয় ভাল পাব হ'ব। মই এতিয়া যাবলৈ লৈছোঁ ছাইডলৈ, আপোনালোকে চাই থাকিব। মই এতিয়া অফিচলৈ গৈ আছোঁ ৰুমৰ পৰা। অফিচত কিছুমান ইকুইপমেণ্ট ল'বলৈ আছে, তাৰপিছত মই ওলাই যাম। ৰাস্তাটো চাইছোঁ, অফিচলৈ গৈ আছোঁ। ৰাতিপুৱা ইমান ধূপ ওলাইছে, কি ক'ম আৰু। তাতে ইটানগৰত ৰ'দ কৰিব নোৱাৰি, ইমান থাকিব নোৱাৰি। এইখিনি আমি আহি পাইছোঁ DPSC স্কুল। আমি যি আজি য'ত আজি ছাইট আছে আমাৰ কামৰ ছাইটত যামগৈ। বেছি দূৰ নহয় বাৰু, ওচৰতে আছে। অফিচৰ পৰা 2 কিলোমিটাৰমান দূৰ হ'ব, তাত আমি যাম। আৰু বিশেষ এটা কথা যে কি, একচুৱেলি মোৰ আগত যি দুটা ভিডিঅ' দিলোঁ, সেই দুটা ভিডিঅ'তকৈ এই ভিডিঅ'টো সম্পূৰ্ণ এটা বেলেগ ভিডিঅ' হ'ব। কাৰণ এই ভিডিঅ'টো মোৰ কামৰ যিখিনি মই একচুৱেলি মই কাম কৰি আছোঁ কি, ইয়াত একচুৱেলি এজ এ ছাৰ্ভেয়াৰ। মই ছাৰ্ভেয়াৰ মানে ক'বলৈ গ'লে যেনেকৈ লেণ্ড মেজাৰমেণ্ট কৰিব লাগে, তাৰপিছত ব্ৰিজ মেজাৰমেণ্ট, ৰোড মেজাৰমেণ্ট, এইবোৰহে মই কাম কৰোঁ। যেনেকৈ তাৰ ওপৰত আমি ইকুইপমেণ্ট লৈ লওঁ, যেনেকৈ টোটেল ষ্টেচন আছে, ড্ৰ'ন আছে, তাৰপৰা আপোনাৰ মেজাৰমেণ্ট টেপ হ'ব, আৰু বহুত কিছুমান বস্তু আছে তাত। আপুনি ৰাস্তাটো চাব পাৰে, পাহাৰ ৰাস্তাই হয়। আৰু ৰাতিপুৱাই ওলাই আহিছিলোঁ, মাথাটো একদম চেকচেকে ধৰিছে গৰমত। চ' আপোনালোকে ভিডিঅ'টো চাই থাকিব আৰু মই কি কি কৰিম, এই ব্লগত কি কৰিম কি নকৰিম আপোনালোকে এইবোৰ চাব। যোৱা বছৰ এই ৰাস্তাটোৰ এইকণতে পূৰা ভাঙি গৈছিলে। এতিয়া বাৰু বনালে বাৰু, আৰু ইয়াত চব দুদিনমান আগত ইয়াত লেণ্ডশ্লাইড হৈছিলে, ওপৰৰ পৰা মাটি উঠি দিছে পূৰা। এটা ইয়াৰ পৰা অকণমান আগত একলপ আগত লেণ্ডশ্লাইড হৈছিলে, আৰু এতিয়াও অকণমান আছে হ'বলৈ কাৰণে চাব পাৰে। বৰষুণ দিলেতো এই ৰ'দটো কাটিবই পৰা নাযায়। ফাইনেলি অফিচৰ চিৰিত উঠি আছোঁ, অফিচ পাইছোঁহি অফিচলৈ। তো অফিচৰ চিৰিটো ওপৰলৈ গৈ আছোঁ মই। কিছুমান কাম আছে, সেই অফিচত কাম কৰি একচুৱেলি আজি মই সোনকালে আহিলোঁ, কাৰণ
দুপৰীয়া সময়ত বহুত ধূপ হয়, সেইটো কাৰণে মই অলপ সোনকালে কামটো কৰোঁ বুলি ভাবিছিলোঁ। কিন্তু লগৰটোৱে ফোন কৰিছিলোঁ তাক, সি ক'লে যে কি তাৰ অলপ কাম আছে, তাৰ অলপ লেট হ'ব। চ' সেইটো কাৰণে মই অলপ অকণমান অফিচত বহি পেলাই অলপ অফিচৰ কাম কৰি লওঁ। তো আমাৰ অফিচটো এতিয়া আপুনি লিখা আছে দেখিছে চাগে, দৰ্জাটো খুলি লওঁ, দৰ্জাটো খুলি পেলাই ফাইনেলি মই অফিচত সোমাইছোঁ। আমাৰ অফিচ হয়, এইবাৰ মই অফিচত পালোহি আহি এতিয়া, আৰু মই অফিচত কিছুমান কাম কৰি লওঁ। এইটো আমাৰ অফিচ, অফিচৰ মোৰ কেবিনৰ আৰু মোৰ যিবোৰ কামৰ ইকুইপমেণ্টবোৰ হ'ল ইয়াত আছে, এইবোৰ টাইপড আছে, প্ৰিজম আছে, তাৰপাছত ইয়াত মেইন মেচিনটো ইয়াতো ইয়াত এটা আছে, তাৰপৰা ইয়াতো আছে। সম্পূৰ্ণ এই মেচিনৰ দ্বাৰাদি মই ছাৰ্ভে কৰোঁ। আৰু মোৰ ড্ৰোনখন, মোৰ বেটেৰী খতম হ'বলৈ হৈছিলে, মই এখন ড্ৰোনখন চাৰ্জ দি আছোঁ। আৰু আমাৰ অফিচৰ ইয়াত এজন বহে, ইয়াত এজন, ইয়াত মই বহোঁ, আৰু ইয়াত আৰু এজন আৰ্কিটেক্ট বহে। চ' মই কিছুমান কাম আছে, মই সেই কামখিনি কৰি পেলাই আপোনাক আকৌ মই কৈছোঁ। টাইম কেইটা হ'ল কৈছোঁ? নাই মই চাবলৈ ছাৰ্ভেৰ মেচিনটো আপুনি দেখি আছে, আমি এইটো মেজাৰমেণ্ট কৰি আছোঁ। এয়া মোৰ ইকুইপমেণ্টবোৰ ইয়াত পৰি আছে, তাহাঁত সেই ল'ৰাটো তাত মেজাৰমেণ্ট কৰিব। অঁ নাই, এইখিনিও দেখি পোৱা নাই, অকণমান ভালকৈ ধৰ, মেজাৰমেণ্ট কৰি আছে সি, ইয়াত ভালকৈ দেখি পোৱা নাই, চাই লওঁ ৰ'ব। এইখিনিৰ পৰা ইয়াত মই ৰিডিং কৰি আছোঁ, ইয়াত এইটো অ'কে হৈ গ'ল, এতিয়া এইটো অ'কে কৰি দিলোঁ, হৈ গ'ল। এইটো তাই এইটো চিধাকৈ যা, এইটো এনেকৈ কৰি, চিধাকৈ এনেকৈ কৰি, নাই নাই নাই, এইটো এইটো চিধাত, এইটো চিধাত, অঁ সেইখিনি এটা ধৰ, তাক ধৰিবলৈ দিছোঁ এইখিনি। আৰু মেজাৰমেণ্ট কৰি আছে ইয়াতে, চাব পাৰে আৰু ভিতৰত এনেকৈ দেখি পায়, দেখাইছোঁ দেখি পায়, ৰেডিং লৈ আছে ইয়াত।
সার্ভে করেছিল আর তার নজারাটা এবার চাই লোক আপনাদের।